হ্যালো ভিউয়ার্স, আজি আমি আপোনালোকক দেখুৱাম আধার কার্ড আর পান কার্ড আপনাদের কেনেদরে নিজেই লিঙ্ক কৰিব পাৰে। আপোনালোকে গুগলত ই ফিলিং বুলি সার্চ কৰক। এতিয়া আপোনালোকৰ অপশন বিলাক আহি যাব, হোম ইনকাম ট্যাক্স ডিপার্টমেন্ট, ইয়াতে আপনি ক্লিক কৰিব। ইয়াতে আপোনাৰ যেটো সেকেন্ড অপশন আছে লিঙ্ক আধার, তাত গৈ আপুনি ক্লিক কৰক। এইটো লিঙ্ক আধার। এতিয়া আপনার পান কার্ড, আধার কার্ড, নাম, আধার কার্ডত থাকা নাম আর মোবাইল নাম্বার এইকটা আপনি ফিল আপ করব। আপুনি এইকেইটা ফিল আপ কৰি দিয়াৰ পিছত এতিয়া আপোনাৰ এনেকুৱা দুটা অপশ্যন আহিব। এই অপশ্যন দুইটাই আপুনি ক্লিক কৰক। ইয়াৰ পিছত লিংক আধাৰ কৰি দিয়াৰ পিছত আপোনাৰ OTP আহিব আৰু OTP কেইটা আপুনি এনেদৰে হৰাই যাব। এতিয়া আপোনাৰ আধাৰ লিংক হোৱা মেছেজটো আহিব। এইবাৰ আপোনাক দেখুৱাম কেনেদৰে আধাৰ কাৰ্ড লিংক হ'ল নে নাই এই বস্তুটো আপুনি কেনেকৈ চাব। এতিয়া আপুনি এই মেনুখনত থাৰ্ড যিটো অপশ্যন আহিব লিংক আধাৰ, এই লিংকটোত আপুনি ক্লিক কৰিব লাগিব। এতিয়া আপোনাৰ আকৌ আগৰ নিচিনা পান আৰু আধাৰ কাৰ্ডৰ নাম্বাৰ আহিব, আপুনি এইকেইটা ফিল আপ কৰি দিব। এতিয়া আপোনাৰ ভিউ লিংক আধাৰ ষ্টেটাছ, এতিয়া আপোনাৰ আধাৰ লিংক হোৱা অপশ্যনটো আপুনি দেখা পালে আপুনি গম পাই যাব আপোনাৰ কেনেদৰে আধাৰ কাৰ্ড আৰু পান কাৰ্ড লিংক হ'ল নে নাই। যদি আপুনি আগতে আধাৰ কাৰ্ড বা পান কাৰ্ডৰ লিংক কৰা নাই আৰু যদি কৰিছেও আপুনি এইদৰে এইটো প্ৰচেছত লিংক আধাৰ কৰিব পাৰিব। আমাৰ এই ভিডিঅ'টো যদি ভাল পাইছে আপোনালোকে লাইক আৰু ছাবস্ক্ৰাইব কৰিব।